আসলে আমি বাঘমৰা খণ্ড উন্নয়ন বিষয়ৰ কৰ্মচাৰী। আসলে আমি গ্ৰাম্য অঞ্চলত যেতিয়া সার্ভে কৰিবলৈ যোৱা হয়, তথ্য সংগ্ৰহ কৰিবলৈ যোৱা হয়, তেতিয়া আমি গ্ৰাম্য অঞ্চলত সচৰাচৰ দেখা পোৱা দৰিদ্ৰ কণ কণ শিশু বৃদ্ধ বৃদ্ধাক শীতৰ সময়ত অতি কষ্টে দিনবিলাক অতিবাহিত কৰা আমি দেখা পাইছিলোঁ। তেতিয়া আমি তেখেতসকলৰ কাৰণে কিবা এটা কৰিবলৈ মন কৰিলোঁ আচলতে। আৰু সেইটোৱে আছিলে ন পুৰণি কাপোৰ আমি সংগ্ৰহ কৰিলোঁ বিভিন্ন অঞ্চলৰ পৰা। আৰু যিহেতু মানুহে মানুহৰ বাবে অকণমান সহানুভূতিৰে সেইটো চিন্তাৰে আগবাঢ়ি এই শীতৰ খুব কষ্টকৰ দিনকেইটাত অতি দৰিদ্ৰ কণ কণ শিশু আৰু বৃদ্ধ বৃদ্ধসকলক আমি এনেধৰণৰ বস্ত্ৰদান কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ। সহায় দিছে আৰু অকল গ্ৰামোন্নয়ন বিভাগৰ কৰ্মচাৰী বুলিয়ে তেনে নহয়, আচলতে বিভিন্ন হৃদয়বান ব্যক্তিয়ে আমাক মুক্ত হস্তে আমাৰ ন পুৰণি কাপোৰ আমাক দান দিছে। আৰু এইটো এটি ভাল লক্ষণ। যিটো সময়ত মানুহৰ হিংসা বিদ্বেষ ভাৱেৰে অসমখন ভৰি ফুৰিছে, সেই সময়তে মানুহে মানুহৰ বাবে অকণমান সহানুভূতিৰে যোনটো চিন্তা, ভূপেন হাজৰিকাৰ সেই চিৰকালজয়ী গীতটোক স্মৰণ কৰি মানুহে অকণমান সহানুভূতিৰে আমাক সহায় সহযোগিতা আগবঢ়াইছে। আৰু এই ক্ষেত্ৰত আমি সকলো হৃদয়বান ব্যক্তিলৈ আমাৰ মুকলি আহ্বান যে অকণমান সহানুভূতিৰে আপোনাৰ ভাল অৱস্থাত থকা পুৰণি কাপোৰযোৰ আমাক দান কৰক, যাতে আমি কণ কণ শিশু বৃদ্ধ বৃদ্ধাসকলকো শীতৰ কষ্টকৰ দিনকেইটাত আমি তেখেতসকলক অকণমান সহানুভূতিৰে কিবা এটা দিব পাৰোঁ।